উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক ৰায়ক বিৰোধীৰ উষ্ম আদৰণি। ভূপেন বৰাই কলে অসম চুক্তিৰ প্ৰতি কংগ্ৰেছ সদায় দায়বদ্ধ। কেক কাটি আনন্দ উল্লাস AIUDFৰ। অবৈধ বিদেশী বিতৰণৰ ভিত্তিবৰ্ষক লৈ চলি অহা দীৰ্ঘদিনীয়া বিতৰ্কৰ অন্ত পেলাই উচ্চতম ন্যায়ালয়ে দিয়া ঐতিহাসিক ৰায়দানৰ পিছতেই উৎফুল্লিত হৈ পৰিছে ৰাজ্যৰ বিৰোধী শিবিৰ। এই ৰায়দানক আদৰণি জনাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কলে, অসম চুক্তিৰ প্ৰতি আমি সদায় দায়বদ্ধ আছিলো। মই ভাবোঁ যে অসম চুক্তিৰ প্ৰতি আমাৰ যিটো শ্ৰদ্ধা আছিলে, আমাৰ যিটো দায়বদ্ধতা আছিলে, আমি যিটো দায়বদ্ধতা পূৰ্বৰ পৰা বৰ্তি আছোঁ, আজি সেইখিনি কথাকে সুপ্ৰিম কোৰ্টে পুনৰ দোহাৰিছে। এই ৰায়দানক লৈ সুখী হোৱা কংগ্ৰেছে লগতে কলে, কেন্দ্ৰ আৰু ৰাজ্যই এতিয়া অবৈধ বিদেশী চিনাক্ত কৰি বিতাৰণৰ ব্যৱস্থা কৰক, স্বদেশীক বিদেশী বুলি যাতে হাৰাশাস্তি নকৰে তাৰ প্ৰতিও লক্ষ্য ৰাখক। অসমক কোনো বিদেশী যাতে থাকিব নোৱাৰে তাৰ কাৰণে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে ব্যৱস্থা লওক। আৰু ইয়াৰ লগে লগে আৰু এটা কথা যে বিদেশী সজোৱাৰ নামত স্বদেশী মানুহখিনিকো যাতে অত্যাচাৰ কৰা নহয় তাৰ প্ৰতিও যাতে লক্ষ্য ৰখা হয়। ৰাইজৰ দলৰ সভাপতি বিধায়ক অখিল গগৈয়ে সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়ক জনালে আদৰণি। লগতে কলে, ধৰ্মৰ বিচাৰ নকৰাকৈ 1971 চনৰ 24 মাৰ্চৰ পিছৰ বিদেশীক বিতাৰিত কৰক চৰকাৰে। য'ৰ পৰাই নহওক লাগিলে, এতিয়া 71 চনৰ 25 মাৰ্চৰ পৰা অহা প্ৰত্যেকজন বিদেশী নাগৰিকক যাতে আমি অসমৰ পৰা বহিষ্কাৰ কৰিব পাৰোঁ, এই প্ৰশ্নটোক লৈ এতিয়া আৰু দৃঢ়ভাৱে আমি সকলোৱে কাম কৰাৰ সময় আহি পৰিছে। আনহাতে এই ঐতিহাসিক ৰায়দানৰ পিছতেই হাতীগাঁৱত স্থিত AIUDFৰ মুখ্য কাৰ্যালয়ত কেক কাটি আনন্দ উল্লাস AIUDFৰ। কলে, বিজেপিয়ে বিদেশীৰ নামত কৰি অহা ৰাজনীতিৰ অৱসান ঘটিল। ভাৰতীয় এই আইন ব্যৱস্থাৰ জৰিয়তে যি সিদ্ধান্ত দিলে, অসমখন আৰু অশান্তি সৃষ্টি কৰিবৰ কাৰণে যি প্ৰক্ৰিয়া চলোৱা হৈছিল, অসমখন বিদেশীৰ নামত আৰু যি ৰাজনীতিটো কৰি থাকিব বিচৰা হৈছিল, সেইটো আজি অৱসান ঘটিলে। এই অৱসান ঘটা প্ৰক্ৰিয়াটোক আমি সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাই যিহেতু 15 বছৰে জমিয়ত ওলামাই আমশুৱে বিভিন্ন সংগঠনে 15 বছৰে ফাইট কৰি আছিল। সৰ্বোচ্চ ন্যায়ালয়ৰ এই ৰায়দানে বিৰোধী শিবিৰক ৰাজনৈতিকভাৱে কিবা উপকৃত কৰিবনে, সেয়া পিছে সময়েহে উত্তৰ দিব। ব্যুৰো ৰিপৰ্ট, NKTV।